Hello everyone, welcome to SPM IAS Academy. Here we are with another episode of অসমৰ গৌৰৱ গাথা, the glorious history of Assam, right? So in the last 9 episodes we have already covered the ancient Assam history, and today we are going to start with the medieval Assam history, right? So let's start. So you see, in the ancient time, ancient period, with the fall of the Pala dynasty was the last powerful dynasty that ruled over Kamrupa. So after the decline of Pala dynasty, the Kamrupa kingdom got disintegrated, right? And some petty chiefs, some local chiefs, they started ruling over different territories at different times, right? And a class of officers entrusted with the assessment of revenue under the old administration, they became very powerful. They who called themselves Bhuyas, they became very powerful and they exercised important political powers, right? So from Pala dynasty decline who are pisor pora till about the middle of the 13th century, there was a line of king exercised power. কিন্তু তাৰ পিছৰ পৰা 13th century, middle of the 13th century পৰা এই ভূঞাস বিলাক পাৱাৰত অহা ষ্টাৰ্ট হয়, ৰাইট? অ'কে, নাও ইউ চি দি আৰ্লি পাৰ্ট অফ দ্য 13th century saw two major events in the history of Assam. এই সময়খিনিত আমি 1200ৰ এই পৰা এই মানে 13th century ফাৰ্ষ্ট ফেজটোত দুটা মেজৰ ইভেণ্ট হয়, দুটা মেজৰ ডেভেলপমেণ্ট আমি দেখিবলৈ পাওঁ আসামত। এটা the first one was the beginning of a series of invasions from the west led by the Turko-Afghan rulers of Bengal. Hekini khobor already Delhi Sultanate established hoi goisile 1206 ot aru tar pisore pora hekini khomor porai ki hoy je jumblak Bengalot rule koribo ahe Bengalor governor hok ba jumblak general Bengalot rule kori asile, to they started invading Assam from the west, right? And that was the first development, first important event during this period. And the second important development during this period was the establishment of Ahom kingdom, right? So ami eta eta ke duita discuss korim. So first let us discuss about the invasion by this Turko-Afghan rulers of Bengal. The first invasion was led by Muhammad bin Bakhtiar Khilji in 1205-1206 AD, right? So I hope most of you have heard about Muhammad bin Bakhtiar Khilji. He was a general, a governor of Bihar under Qutubuddin Aibak, the ruler of the possessions of Muhammad of Ghor in India. So Muhammad of Ghor, after the battle of Terrain, he conquered the areas, and his gute junto amar northern India part asile ekini Ghorid empire under ahi jay, and he placed these possessions, these areas of India, under his favorite general and favorite slave Qutubuddin Aibak, right? So Qutubuddin Aibak or time ote ako governor of Bihar was Muhammad bin Bakhtiar Khilji, another very powerful, very efficient general, right? তো এতিয়া বখতিয়াৰ খিলজিৰটো এনেকুৱা আছিলে যে সি যেতিয়া বখতিয়াৰ খিলজিয়ে বেংগল আক্ৰমণ কৰে, সেইখিনি সময়ত বেংগলত ৰুল কৰি আছিলে সেনা ডাইনেষ্টি, ৰুলাৰ ৱাজ লক্ষ্মণ সেনা। তো ইমান ফাষ্ট সি আহিছে যে যেতিয়া এটেক কৰে বেংগলত, তেতিয়া বখতিয়াৰ খিলজিৰ লগত হাৰ্ডলি দেয়াৰ ৱেৰ 18 হৰ্চমেন, বাট ছাচ ৱাজ দি টেৰৰ অফ বখতিয়াৰ খিলজি যে লক্ষ্মণ সেনা হি ৱাজ ফৰ্চড টু লাইক হি যোনটো সি ৰাজপ্ৰসাদৰ পৰা ভয়তে খালী ভৰিৰে পলাই যাবলগীয়া হৈ যায়। চ' ইউ চি ছাচ ৱাজ দি টেৰৰ অফ বখতিয়াৰ খিলজি, ৰাইট? চ' বখতিয়াৰ খিলজি হি অকুপাইড লক্ষ্ণৌটি অফ বেংগল উইদাউট ফেচিং এনি ৰেজিষ্টেঞ্চ, এণ্ড 3 ইয়াৰ্ছ লেটাৰ হি লঞ্চড আ কেম্পেইন অফ টেৰিটৰিয়েল এক্সপানশ্যন টু দ্য ইষ্ট উইথ হিজ আইজ ফিক্সড অন দ্য ডিষ্টেণ্ট কাণ্ট্ৰিজ লাইক চাইনা, টিবেট, এটচেট্ৰা, ৰাইট? চ' starting from Devkot towards the close of the winter of 1205 AD, he proceeded with an army of 10,000 to 12,000 well equipped horsemen, right? So that was the first invasion of Turko-Afghan rulers of Bengal, right? So first invasion was led by Muhammad bin Bakhtiar Khilji. এতিয়া আমি এই গোটেই যোনটো একাউণ্ট পাওঁ, এই গোটেই যোনটো ইভেণ্টছবিলাকৰ আমি ৰেকৰ্ড পাওঁ, ডেট ইজ মেইনলি বেছড অন দ্য একাউণ্ট গিভেন ইন তবাকতি নাছৰি, উইচ ইজ ৰিটন বাই মিনহাজুদ্দিন চিৰাজ, ৰাইট? চ' তাতে আমি এই গোটেই ইভেণ্টটোৰ বিষয়ে গম পাওঁ। চ' প্ৰথম আহি পেলাই বখতিয়াৰ খিলজি হি মেনেজ টু গেট দ্য চাৰ্ভিচ অফ আ মেছ চিফ, আলি মেছ যাৰ নাম আছিলে, একচুৱেলি আলি মেছ তাৰ অৰিজিনেল নাম আছিলে, লেটাৰ হি ৱাজ কনভাৰ্টেড টু দ্য ইছলামিক ফেইথ এণ্ড হি ৱাজ হি টুক দ্য নেম আলি মেছ। চ'
under Ali Mess's guidance, Bakhtiar marched through a country inhabited by Koch, Mess and Garo tribes. তাৰ পিছতে তেওঁলোকে এখন ষ্টোন ব্ৰিজ ক্ৰছ কৰে ৰাইট দেয়াৰ ৱাজ এ ষ্টোন ব্ৰিজ অ'ভাৰ এ ৰিভাৰ অৰ দ' ইট ইজ নট উই আৰ নট চাৰ্টেইন কে কোনখন ৰিভাৰৰ ওপৰত এই ষ্টোন ব্ৰিজটো আছিলে বাট ইট ইজ মেনশ্যন ইন দ্য টাবাকাতি নাছৰি দেট দেয়াৰ ৱাজ এ ষ্টোন ব্ৰিজ ৰাইট উইথ 29 আৰ্চেছ ৰাইট তো এই ষ্টোন ব্ৰিজখন ক্ৰছ কৰি পেলাই তেওঁলোকে এটা হিল এৰিয়া পালে আৰু সেইখিনি সময়ত একৰ্ডিং টু টাবাকাতি নাছৰি দ্য ৰুলাৰ অফ কামৰূপা ৱাজ প্ৰীত right which can be identified with Vishwasundara Deva right so Vishwasundara Deva jar kotha Gostol inscription at mention ase so ei prithu can be identified with that ruler now Bakhtiar Khilji continued his march for 16 days and at last he embarked on a very populous and well cultivated plain at the plain area hi pale now his soldiers started plundering the village and at which the inhabitants offered stubborn resistance to Bakhtiar right ekdam pura tate ji paise tate dhongkho korise lutise right to hekini khomoy jumbila tare local manu asile hi hote ekdam pura stubborn at the resistance offer korile and which ultimately compelled Bakhtiar Khilji to retreat upai na pai Bakhtiar Khilji bhaban asil je eneke tare local inhabitant bilake eneke resist koribo and then he decided to retreat and this retreat was disastrous right first of all the road to the this rearward of the invading army had been blocked ghurijwa rastay bondho kori dile food supplies cut off kori dile right tar pisote ki hol gute kamrupi soldier bilake etia ako retreating army tur uporot attack kora arambho kori dile so hi hot na agwai jabo pare na piswai jabo pare a large number of them were killed or captured বহুত কষ্ট কৰি বাক্তিয়াৰ খিলজিয়ে কোনোমতে গৈ পেলাই উইথ সাম অফ হিজ চলজাৰ্ছ হি ৰিচ দ্য ষ্টোন ব্ৰিজ তাতে গৈ পেলাই আৰু তাৰ অৱস্থা বেয়া হ'ল ৱেন হি ডিছকভাৰ্ড দেট ইট ৱাজ মেড ইম্পচিবল টু ক্ৰছ দ্য ষ্টোন ব্ৰিজ বাই হেভিং টু অফ ইটছ পিলাৰ ৰিমুভ তো গোটেই ষ্টোন ব্ৰিজখন পাৰ কৰিব নোৱাৰা কৰি থ'লে চ' সিহঁত বৰ বেয়াকৈ ফুচাই ফচি গ'ল ইয়াতে কোনোমতে বাক্তিয়াৰ খিলজিয়ে গৈ পেলাই হি টুক শ্বেল্টাৰ ইন দ্য টেম্পল ইন দ্য ভিচিনিটি বাট এগেইন কিং অফ কামৰূপাই সেইখিনি সময়ত যোন ৰজা আছিলে পৃথু গোটেই মন্দিৰটো ঘেৰাও কৰি ল'লে ৰাইট এনেকৈ বহুত বেছি কষ্টৰ পিছত কোনোমতে বাক্তিয়াৰ খিলজি পলাই গৈ পেলাই উইথ এ ফিউ অফ হিজ বেষ্ট মাউণ্টেড চলজাৰ্ছ হি মেনেজ টু ৰিচ দ্য অপ'জিট বেংক এণ্ড টু ৰিটাৰ্ণ টু দেৱকোট ৰাইট তো বাক্তিয়াৰ খিলজি who was considered to be one of the most powerful most efficient general of that time was defeated by the Kamrupa soldiers right ei eventor bikhoye konai boroki rock inscription juntu ase north guwahati tatu iar bikhoye mention kora ase tate likha ase je on the 13th of chaitra that is sot mahor 13 tarikhe in the saka year 1127 the turks coming into Kamrupa were destroyed right so ei juntu disaster face koribologiya hol Bakhtiar Khilji it has been mentioned in Tabakati Nasri written by Minhajuddin Siraj and also we have got mention of this events in Konai Borohi rock inscription of North Guwahati right so first invasion of the Turko-Afghan rulers of Bengal it failed right it was unsuccessful Now, the second invasion was by Ghiyasuddin Iwaz Khilji in 1227 AD. So, Ghiyasuddin Iwaz Khilji, he was the governor of Bengal under Delhi Sultan Iltutmish. Iltutmish, who succeeded Qutubuddin Aibak. Right? So, 1206 Qutubuddin Aibak, a slave dynasty established Korile and Qutubuddin Aibak was succeeded by Iltutmish. Actually, Qutubuddin Aibak was immediately succeeded by his son Arambax, but Arambax was overthrown by Iltutmish. Arambax se hardly came a manokar ne rule kori sile. So, tar pisot Iltutmish raja hoi sile. Itya Iltutmish or time ote, Ghiyasuddin Iwaz Khilji was the governor of Bengal. And this Ghiyasuddin Iwaz Khilji, he led the second expedition to Kamrupa in 1227 AD.
আৰু গষ্টল ইনস্ক্ৰিপশ্যনৰ পৰা এইটো জনা যায় যে ইৱাজ এডভান্সড এজ ফাৰ এজ নগাঁও, এতিয়া যোনটো নগাঁও আছে সেই তালৈকে সি আহি পাই গৈছিলে। কিন্তু ফৰ্চুনেটলি সেইখিনি সময়তে কি হ'ল কি, ইলটুটমিছৰ যোনজন পুতেক আছিলে নাছিৰুদ্দিন, নাছিৰুদ্দিনে বেংগালত আক্ৰমণ কৰিলে। চ' ৱেন বেংগল ৱাজ ইনভেডেড বাই নাছিৰুদ্দিন, ইৱাজ হি হেড টু হাৰি বেক টু দ্য বেংগল। সি উপায় নাপায়, ইয়াতে আৰু আগুৱাব নোৱাৰিলে অসমত, সি বেংগললৈ ঘূৰি যাবলগীয়া হ'ল। যেতিয়া সি খবৰটো পালে যে নাছিৰুদ্দিনে বেংগলত এটেক কৰি আছে, চ' সি বেংগললৈ ঘূৰি গ'ল, ৱেৰ হি ৱাজ ডিফিটেড এণ্ড পুট টু ডেথ বাই নাছিৰুদ্দিন। ঠিক আছে, তাৰ পিছৰ পৰা নাছিৰুদ্দিনে ৰুল কৰা আৰম্ভ কৰিলে বেংগলত ইলটুটমিছৰ পুতেকে। এণ্ড ডিউৰিং দিছ পিৰিয়ড নাছিৰুদ্দিন কিল্ড পৃথু, সেই পৃথু বিশ্বসুন্দৰ দেৱা হু ডিফিটেড দি আৰ্মি অফ বখতিয়াৰ খিলজি, দেট পৃথু ৱাজ ফাইনেলি কিল্ড বাই নাছিৰুদ্দিন চান অফ ইলটুটমিছ। এণ্ড ৰাইট, এণ্ড নাছিৰুদ্দিন প্লেচড হিজ ছাকচেছৰ সান্ধ্যা অন দ্য থ্ৰোন অন দ্য কণ্ডিশ্যন অফ পেয়িং এনুৱেল ট্ৰিবিউট। ঠিক আছে, চ' পৃথু ৱাজ ছাকচিডেড বাই সান্ধ্যা, আৰু সান্ধ্যাই মানি ল'লে যে সি নাছিৰুদ্দিনক এনুৱেল ট্ৰিবিউট পে' কৰিব। ঠিক আছে, সো দ্যাট ওয়াজ অবাউট দি সেকেন্ড এক্সপেডিশন। নাও নাছিৰুদ্দিনের যেতিয়া মৃত্যু হল, দেন সান্ধ্যা স্টপড পেয়িং ট্রিবিউট এন্ড হি বিকেম ইন্ডিপেন্ডেন্ট। তারপর হি কলে যে মই আর ট্রিবিউট পে নকরো, এন্ড হি ডিক্লেয়ার ইন্ডিপেন্ডেন্স। ইন দি মিন টাইম হি অলসো ফর্মড এন অ্যালায়েন্স উইথ দ্য সুতিয়া কিং অফ ইস্টার্ন আসাম থ্রু ওয়েডিং টাইস। Right, Sutia Kingdom, Jarbiko, I mean, Porhim Pizot, that was another very important dynasty that was ruling over the eastern part of Assam. Ahom Hokol Aharagote, Atake, powerful dynasty, Ahomot, Sutia dynasty, Asile. Right, so hey, Sutia dynasty, logo through matrimonial alliances, so through matrimonial wedding ties, he formed an alliance, and Sandhya became more powerful after that alliance. He also occupied certain portions of Gaura. Tarbisot, he took the title of Gaureshwar. সেইখিনি সময়ত বেংগলৰ গভৰ্ণৰ আছিলে তুঘ্ৰীল খান। তুঘ্ৰীল খানে যেতিয়া গম পালে যে গৌড়ৰ কিছু পৰ্চন কেপচাৰ কৰি লৈছে সান্ধ্যাই, হি মাৰ্চড এগেইনষ্ট সান্ধ্যা ইন 1257 AD। চ' দিছ ৱাজ দি থাৰ্ড এক্সপেডিশ্যন, ৰাইট, দিছ থাৰ্ড ইনভেজন। নাও সান্ধ্যা উইদাউট অফাৰিং এনি ৰেজিষ্টেঞ্চ হি ফ্লেড অৱে, পলাই গ'লহি, ৰাইট, এণ্ড তুঘ্ৰীল খান হি বিকেম দ্য মাষ্টাৰ অফ দ্য চিটি। ঠিক আছে, তো মিনওয়াইল সান্ধ্যাই এটা পিস প্রপোজাল অফার করেছিল, বাট ইট ওয়াজ রিজেক্টেড বাই দ্য রুলার অফ বেঙ্গল, দ্যাট ইজ ইট ওয়াজ রিজেক্টেড বাই তুঘ্ৰীল খান। কিন্তু ফাইনালি তুঘ্ৰীল খানের অলমান প্রবলেম হল ওয়েন দ্য কামরূপ কিং সান্ধ্যা হি ক্রিয়েটেড অ্যান আর্টিফিশিয়াল ফ্লাড বাই কাটিং আউট দ্য ডাইকস অল অ্যারাউন্ড ডিউরিং দ্য স্প্রিং হার্ভেস্ট সিজন। হি গোটেই খেতির সময়তে গোটেই আর্টিফিশিয়াল ফ্লাডটো ক্রিয়েট করে দিলে, অ্যান্ড দিস ক্রিয়েটেড হ্যাভক ইন দ্য মুসলিম ক্যাম্প। And Tughril Khan ultimately he started to retreat. Ki koribo khabole eku nai gote flood hoi gol, to ultimately he had no other option but to retreat. Aru hei kini khomoyate Sandhya he came out of his place of resort and attacked the retreating army. Finally Tughril Khan was killed and his army was defeated. So ultimately Kamrupa juntu army asile he army to Tughril Khanor army tuk horuale, right? মাত্র কিছুমান সেই আর্মির, মোস্ট অফ দেম ওয়ার কিল, সাম অফ দেম অনলি আ ফিউ অফ দেম অ্যাকচুয়ালি এসকেপ টু বেঙ্গল। নাও সান্ধ্যা শিফটেড হিজ ক্যাপিটাল ফ্রম কামরূপানগর টু কমতাপুর, যোনটো এতিয়া মডার্ন ডে কোচবিহার আছে তার ওসরত। সেইখিনির সময়ের পরাই দিস কামরূপা কিং দে এসিউম দ্য টাইটেল কমতেশ্বর অর কামেশ্বর, রাইট, কারণ সিহঁতর ক্যাপিটাল তারপর শিফট হয়ে গৈছিলে কমতালৈকে। নাও সান্ধ্যা ওয়াজ সাকসিডেড বাই সাম ইনসিগনিফিকেন্ট রুলার্স লাইক সিন্ধু রায়, রূপনারায়ণ অ্যান্ড সিংহধ্বজ। ঠিক আছে, এই সিংহধ্বজ লেটার হি ওয়াজ কিল্ড বাই প্রতাপধ্বজ, আর তারপিছর পরে একটা নতুন লাইন অফ কিং আরম্ভ হয় যার যোনটোর আটাইতকৈ ইম্পর্টেন্ট রুলার আসলে দুর্লভ নারায়ণ, রাইট। সো লেট আস সি কি হল। সো সিংহধ্বজৰ মিনিষ্টাৰ আছিলে প্ৰতাপধ্বজ, এণ্ড সিংহধ্বজ ৱাজ কিল্ড বাই হিজ মিনিষ্টাৰ প্ৰতাপধ্বজ। এণ্ড প্ৰতাপধ্বজৰ যেতিয়া মৃত্যু হ'ল, হিজ থ্ৰোন ৱাজ ছিজড বাই হিজ কাজিন ধৰ্মনাৰায়ণ। প্ৰতাপধ্বজৰ পিছত তেওঁৰ কাজিন ধৰ্মনাৰায়ণ ৰজা হ'ল। কিন্তু ধৰ্মনাৰায়ণৰ যোনটো ৰাইট আছিলে, ধৰ্মনাৰায়ণ হি ৱাজ চেলেঞ্জড বাই দুৰ্লভ নাৰায়ণ হু ৱাজ দি ছান অফ প্ৰতাপধ্বজ, and hence the legal claimant to the throne,
ৰাইট, ৰজা হ'ব লাগিছিলে দুৰ্লভ নাৰায়ণ, হু ৱাজ দি ছান অফ প্ৰতাপধ্বজ। কিন্তু প্ৰতাপধ্বজৰ পিছত ৰজা হৈ গৈছিলে ধৰ্মনাৰায়ণে। তো আল্টিমেটলি দুইজনৰ মাজত অলপমান কনফ্লিক্ট হ'ল, ফাইনেলি আ পিচ ৱাজ কনক্লুডেড বিটুইন দেম, একৰ্ডিং টু উইচ দ্য কিংডম ৱাজ ডিভাইডেড বিটুইন দেম, ৰাইট। দুৰ্লভ নাৰায়ণ হি টুক দ্য নৰ্ডাৰ্ণ এণ্ড ইষ্টাৰ্ণ পাৰ্ট এলং উইথ দ্য চিটি অফ কমতাপুৰ, আৰু ধৰ্মনাৰায়ণ হি ৰিটেইন দ্য ৰেষ্ট অফ দ্য কিংডম উইচ ইনক্লুডেড দিছ ৰংপুৰ এণ্ড অল। তো বাংলাদেশৰ যোনখিনি নৰ্ডাৰ্ণ পাৰ্ট এৰিয়া আছিলে সেইখিনি আমাৰ ধৰ্মনাৰায়ণৰ তাত থাকিলে, প্লাছ কমতাপুৰৰ যোনখিনি এৰিয়া আছিলে সেই জেগাখিনি, কমতাপুৰ আৰু তাৰ যোনটো কিংডমৰ যোনখিনি নৰ্ডাৰ্ণ আৰু ইষ্টাৰ্ণ পাৰ্ট আছিলে সেইখিনি দুৰ্লভ নাৰায়ণৰ তাত থাকিলে। সো দিজ পাৰ্টিশ্যন প্ৰবেবলি টুক প্লেচ ইন এবাউট 1330 AD, সেইখিনি সময়তে হৈছিলে মোটামুটি। এই কনক্লুজনৰ পিছতে এটা ইম্পৰ্টেণ্ট পইণ্ট ইয়াতে মেনশ্যন কৰি থৈ দিওঁ, কি এই কনক্লুজন যোনটো মানে পিচ ট্ৰিটি এটা হ'ল দুজনৰ মাজত, তেতিয়া ধৰ্মনাৰায়ণে এট দ্য ৰিকুৱেষ্ট অফ দুৰ্লভ নাৰায়ণ হি চেণ্ট 14 ফেমিলিজ অফ লাৰ্ণেড ব্ৰাহ্মণছ এণ্ড কায়েষ্টাৰ্ছ টু দ্য লেটেষ্ট কিংডম, ৰাইট। মানে ধৰ্মনাৰায়ণে 14 ফেমিলি পঠাইছিলে হেৰি দুৰ্লভ নাৰায়ণৰ কিংডমলৈ। সেইখিনি সময়তে তাৰ সেই যে 14 ফেমিলি আছিলে, তাৰে লিডাৰ আছিলে চণ্ডীবৰ, এণ্ড দিছ চণ্ডীবৰ হি ৱাজ দি গ্ৰেট গ্ৰেট গ্ৰেণ্ড ফাদাৰ অফ শংকৰদেৱা। দুৰ্লভ নাৰায়ণে চণ্ডীবৰক হি গেভ দ্য টাইটেল অফ দেৱী দাসা, এণ্ড হি অলছো গেভ চাম লেণ্ডছ টু ছেটেল ইন বৰদোৱা, ৰাইট। তো চণ্ডীবৰক অলপমান বৰদোৱাত লেণ্ড দিলে ছেটেল হ'বৰ কাৰণে। এণ্ড দিছ দুৰ্লভ নাৰায়ণ হি ৱাজ আ গ্ৰেট পেট্ৰন অফ লাৰ্ণিং, ৰাইট। তেওঁৰ যোনটো কোৰ্ট আছিলে, তেওঁৰ কোৰ্টত যোন ফেমাছ আমাৰ আছামিজ পয়েটছ যোনবিলাক আছে, হৰিহৰ বিপ্ৰা, ৰাম সৰস্বতী, হেমা সৰস্বতী, ৰাইট, এই সকলোবোৰ দুৰ্লভ নাৰায়ণৰ কোৰ্টত আছিলে, ৰাইট। অ'কে, দুৰ্লভ নাৰায়ণ ৱাজ ছাকচিডেড বাই হিজ ছান ইন্দ্ৰ নাৰায়ণ, এণ্ড ইট ৱাজ প্ৰবেবলি ডিউৰিং হিজ ৰেইন ডেট ছিকন্দৰ শ্বাহ লেড এন এক্সপেডিশ্যন টু আছাম। আকৌ এজন বেংগলৰ ৰুলাৰ এজন আহি পেলাই অসম আক্ৰমণ কৰিলে, এণ্ড দিছ টাইম ইট ৱাজ ছিকন্দৰ শ্বাহ, ৰাইট। ইন্দ্ৰনাৰায়ণৰ আৰ্মিয়ে এটা ৰেজিষ্ট কৰিব ট্ৰাই কৰিলে, বাট দ্য আৰ্মি অফ ছিকন্দৰ শ্বাহ দে আফটাৰ অভাৰকামিং দ্য ৰেজিষ্টেঞ্চ অফাৰ্ড বাই ইন্দ্ৰনাৰায়ণ, দে প্ৰচিডেড এজ ফাৰ এজ কপিলি ভেলি ইন নগাঁও ডিষ্ট্ৰিক্ট। তো তেওঁলোকো অলমষ্ট কপিলিলৈকে আহি পাই গৈছিলে। কিন্তু সেইখিনি সময়তে দিল্লীৰ চুলতান আছিলে ফিৰোজ শ্বাহ তুগলক, আৰু ফিৰোজ শ্বাহ তুগলকে ইন দি মিন টাইম যোনখিনি সময়তে ছিকন্দৰ শ্বাহ আহি পেলাই আমাৰ নগাঁৱলৈকে আক্ৰমণ কৰি নগাঁৱলৈকে আৰ্মিলৈ আহি পাই গৈছিলে, সেইখিনি সময়তে হি ৰিচিভ দ্য নিউজ অফ এটেক অফ বেংগল বাই হিজ অভাৰলৰ্ড ফিৰোজ শ্বাহ তুগলক অফ দিল্লী। তো ছিকন্দৰ শ্বাহৰ বেলেগ উপায় নাছিলে, চ' হি আকৌ ইয়াতে কামৰূপা এৰি পেলাই আকৌ বেংগললৈ ঘূৰি গ'ল। তো ছিকন্দৰ শ্বাহৰ যোনটো ইনভেজন আছিলে তাতেই শেষ হৈছিলে, ৰাইট। চ' ডেট ইনভেজন টু প্লেচ ইন এৰাউণ্ড 1362 AD। কিন্তু এইখিনি সময়ত আৰু এটা ইম্পৰ্টেণ্ট ডেভেলপমেণ্ট হ'ল, কে চি ইন্দ্ৰনাৰায়ণৰ আৰ্মিটোক অনায়াসে হৰুৱালে ছিকন্দৰ শ্বাহৰ আৰ্মিয়ে, এণ্ড ইট এক্সপ'জ দি ইনএবিলিটি অফ ইন্দ্ৰনাৰায়ণ, right? So it exposed the inability of Indranarayan's army, and this opportunity was seized by the Bhuyas, right? Actually this event, this invasion paved the way for the rise of the Bhuyas. One of the Bhuyas, Arimotto or Shashank, Arimotto, he became so ambitious that he killed Indranarayan and usurped the throne of Komota. ইন্দ্ৰনাৰায়ণক মাৰি পেলাই আৰিমত্ত ৰজা হ'ল। নাও আৰিমত্তৰ বিষয়ে দেয়াৰ আৰ ভেৰিড একাউণ্টছ এণ্ড নিউমাৰাছ কনফ্লিক্টিং লিজেঞ্চ, ৰাইট। তো বহুত আমি কোনটো চিয়'ৰ নহয়, বহুত কনফ্লিক্টিং কণ্ট্ৰাডিক্টৰী লিজেঞ্চ আছে, একাউণ্টছ আছে তাৰ বিষয়ে, বাট ইট ইজ চাৰ্টেইন ডেট হি ৱাজ অৰিজিনেলি দ্য ছান অফ আ ভূঞা, প্ৰচিবলি ইন দ্য ডিষ্ট্ৰিক্ট অফ দৰং, ৰাইট। নাও হি ৱাজ আ ভেৰি স্কিল্ড ৱাৰিয়াৰ, হি ৰোজ টু পাৱাৰ আফটাৰ ডিফিটিং আ নাম্বাৰ অফ প্ৰিটি ভূঞাছ, and finally became the king of Komota. Bhuya bilakor nijor majoto bahut conflict choli asile, so one by one he defeated all of them and finally he became the king of Komota. etu jontu arimottor rule ase, ekhini 20 bosor rule korisile arimottoi, to it was
most probably between, it can be placed between 1365 to 1385 AD. Ekhini khomoyate rule korisile. Now, Arimatta was succeeded by some insignificant rulers who ruled till the middle of the 15th century, one after another. Right? So, he ruler bilak iman important nohoy. So, Arimattar pisot এটা নতুন লাইন অফ কিং স্টার্ট হয় মানে আৰিমত্তৰ পিছত নহয় সৰি আৰিমত্তৰ পিছত যেতিয়া এই ৰুলাৰবিলাকে ৰুল কৰে মানে এই উইক ছাকচেছৰবিলাকে যেতিয়া ৰুল কৰে তাৰ পিছত এটা নতুন লাইন অফ কিং স্টার্ট হয় খেইন লাইন অফ কিংছ তাতে আমি কিছুমান ৰুলাৰৰ বিষয়ে পঢ়িম আৰু তাৰ লগতে আমি সেইখিনি সময়ত হুছেইন শ্বাহৰ যোনটো ইনভেজন আছিলে তাৰ বিষয়ে আমি নেক্সট এপিছডত ডিছকাছ কৰিম ৰাইট চ' ডেটছ অল ফৰ টুডে বাই বাই টেক কেয়াৰ